হেল্ল' ফ্ৰেণ্ডছ, মই ডেইজীয়ে আপোনালোক সকলোকে মাতৃভূমিলৈ স্বাগতম জনাইছোঁ। আজিৰ ডিছকাশ্যনত আছে আছাম ফৰেষ্ট জুনিয়ৰ এছিষ্টেণ্ট চ'ল পেপাৰ। এই পেপাৰখন অলৰেডি আমাৰ ৱেবছাইটত দিয়া আছে আৰু তাৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত আছে, আপোনালোকে ডাউনলোডো কৰিব পাৰিব। আজি আছাম ফৰেষ্ট জুনিয়ৰ এছিষ্টেণ্ট পেপাৰখনৰ জি কে ছেকশ্যনটো ডিছকাছ কৰিম। চ' লেটছ ষ্টাৰ্ট উইথ কুৱেশ্যন নম্বৰ ওৱান। কুৱেশ্যন নম্বৰ ওৱানত আছে, হুইচ অফ দ্য ফলোয়িং ভিটামিনচ প্ৰম'টছ হেল্ডি ফাংচনিং অফ আইজ? ভিটামিন এ, ভিটামিন কে, ভিটামিন ডি, ভিটামিন চি। কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, ডেট ইজ ভিটামিন এ প্ৰম'টছ হেল্ডি ফাংচনিং অফ আইজ। আৰু ভিটামিন এ ৰাসায়নিক নাম হৈছে ৰেটিনল। কুৱেশ্যন নম্বৰ টু, দ্য লাৰ্জেষ্ট হাৰ্বেৰিয়াম অফ ইণ্ডিয়া ইজ লোকেটেড এট? কলকাতা, লক্ষ্ণৌ, মুম্বাই, কইম্বাটুৰ। Correct answer is option A. The largest herbarium of India is located at Indian Botanical Garden in Kolkata. Question number 3. Name of the new capital of Andhra Pradesh. Andhra Pradesh or notun rajdhani ki? Amravati, Hyderabad, Chandel, Akola. Correct answer is A. The new capital of Andhra Pradesh is Amravati. Question number 4. The author of Arthashastra is Kalidas, Chanakya, Tulsidas, Valmiki. Arthashastra kune likhisile? Shuddha uttor tu hoise option B. Arthat Chanakya Arthashastra likhisile. Chanakyak aru duta namere jana jay, Kautilya aru Vishnugupta. Question number 5. What is laughing gas? কাৰ্বন ডাইঅক্সাইড, সালফাৰ ডাইঅক্সাইড, হাইড্ৰজেন পেৰক্সাইড, নাইট্ৰাছ অক্সাইড। কৰেক্ট এনচাৰ ইজ অপশ্যন ডি, ডেট ইজ নাইট্ৰাছ অক্সাইড। কুৱেশ্যন নম্বৰ 6. হাউ মেনি মেম্বাৰ্ছ আৰ নমিনেটেড টু ৰাজ্যসভা বাই দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া? 18, 10, 12, 14. কৰেক্ট এনচাৰ ইজ অপশ্যন চি, ডেট ইজ 12. 12 members are nominated to Rajya Sabha by the President of India. Question number 7. Sangpo is the other name of desh in Tibet. Talat ullekh kara je keta naam ase, je kekhon nodir naam ase, kun khon nodik Sangpo namere jana jay? Kochi, Gandak, Brahmaputra, Ganga. Correct answer is option C. Sangpo is the other name of Brahmaputra in Tibet. ব্ৰহ্মপুত্ৰক অৰুণাচল প্ৰদেশত দিহাং নামেৰে জনা যায় আৰু বাংলাদেশত যমুনা নামেৰে জনা যায়। কুৱেশ্যন নম্বৰ 8. হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট এ প্লে ৰিটেন বাই কালিদাস? মালবিকা অগ্নিমিত্ৰ, দৰিদ্ৰ চাৰুদত্তা, বিক্ৰমাৱশ্য এণ্ড অভিজ্ঞানম শকুন্তলম। দ্য কৰেক্ট এনচাৰ ইজ অপশ্যন বি, ডেট ইজ দৰিদ্ৰ চাৰুদত্তা। কুৱেশ্যন নম্বৰ 9. দ্য কেপিটেল অফ দ্য আহোমছ এষ্টাব্লিছড এট? আহোমসকলৰ ৰাজধানী ক'ত আছিলে? শৰাইঘাট, নগাঁও, চৰাইদেউ, গোৱালপাৰা। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, অৰ্থাৎ আহোমসকলৰ ৰাজধানী আছিলে চৰাইদেউত আৰু আহোম ৰজা চুকাফাই 1253 খ্ৰীষ্টাব্দত প্ৰতিষ্ঠা কৰিছিলে। কুৱেশ্যন নম্বৰ 10. বাৰেন আইলেণ্ডছ দ্য অনলি এক্টিভ ভলকেনো ইন ইণ্ডিয়া ইজ চিটুৱেটেড ইন? আন্দামান আইলেণ্ড, নিকোবৰ আইলেণ্ড, লাক্সাদ্বীপ, মিনিকয়। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, বাৰেন আইলেণ্ড, দ্য অনলি এক্টিভ ভলকেনো ইন ইণ্ডিয়া ইজ চিটুৱেটেড ইন আন্দামান আইলেণ্ড। কুৱেশ্যন নম্বৰ 11. গৌতম বুদ্ধ ৱাজ বৰ্ণ ইন? গৌতম বুদ্ধৰ জন্ম ক'ত হৈছিল? লাম্বিনী, সাৰনাথ, গয়া, কপিলাবস্তু। কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, অৰ্থাৎ গৌতম বুদ্ধৰ জন্ম হৈছিল লাম্বিনী, নেপালত। হু ইজ দ্য অথৰ অফ দ্য বুক উইংছ অফ ফায়াৰ? উইংছ অফ ফায়াৰ কোনে লিখিছিল? জৱাহৰলাল নেহৰু, খুশৱন্ত সিং, মণিশংকৰ আয়াৰ, এ পি জে আব্দুল কালাম। অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, এ পি জে আব্দুল কালাম ৰ'ট দ্য বুক উইংছ অফ ফায়াৰ। কুৱেশ্যন নম্বৰ 13. The people of the Indus Valley Civilization worship. Indus Valley Civilization ৰ মানুহসকলে কাক উপাসনা বা কাক পূজা কৰিছিলে? বিষ্ণু, পশুপতি, ইন্দ্ৰ, ব্ৰহ্ম।
কুৱেশ্যন নম্বৰ 13ৰ কাৰেক্ট এনচাৰ হৈছে অপশ্যন বি, অৰ্থাৎ পশুপতি মহাদেৱক তেওঁলোকে পূজা কৰিছিলে, লগতে তেওঁলোকে মাতৃদেৱী বা শক্তিকো পূজা কৰিছিলে। কুৱেশ্যন নম্বৰ 14, দ্য উপনিষদ আৰ, উপনিষদ কি হয়? গ্ৰেট এপিক্স, ষ্টৰি বুকস, সোর্স অফ হিন্দু ফিলোসফি, ল বুকস। অপশ্যন সি ইজ দ্য কারেক্ট এনসার, উপনিষদ আর দ্য সোর্স অফ হিন্দু ফিলোসফি। আর উপনিষদক বেদান্ত বলেও জানা যায়, কিয়নো উপনিষদবিলাক হৈছে বেদর এটা অংশ। কুৱেশ্যন নম্বৰ 15, অ্যাপয়েন্টমেন্টস ফর অল ইন্ডিয়া সার্ভিসেস আর মেড বাই ইউপিএসসি, প্রেসিডেন্ট, প্রাইম মিনিষ্টার, পার্লিয়ামেন্ট। কারেক্ট এনসার ইজ অপশন বি, দ্যাট ইজ অ্যাপয়েন্টমেন্টস ফর অল ইন্ডিয়া সার্ভিসেস আর মেড বাই প্রেসিডেন্ট। দ্য অল ইন্ডিয়া সার্ভিসেস ইনক্লুড ইন্ডিয়ান অ্যাডমিনিস্ট্রেটিভ সার্ভিস, ইন্ডিয়ান পুলিশ সার্ভিস, ইন্ডিয়ান ফরেস্ট সার্ভিস। হু ওয়াজ দ্য ফার্স্ট ইন্ডিয়ান অ্যাথলেট টু উইন গোল্ড মেডেল ইন দ্য এশিয়ান গেমস? মেরি ডিসোজা, কমলজিৎ সন্ধু, কর্ণম মালেশ্বরী, পিটি উষা। অপশন বি ইজ দ্য কারেক্ট এনসার, কমলজিৎ সন্ধু ওয়াজ দ্য ফার্স্ট ইন্ডিয়ান এথলেট টু উইন গোল্ড মেডেল ইন দ্য এশিয়ান গেমস, আর তেওঁ 1970 সনের ব্যাংকক এশিয়ান গেমসত মহিলার 400 মিটার শাখাত গোল্ড মেডেল লাভ করবলে সক্ষম হয়েছিল। কুৱেশ্যন নম্বৰ 17, দ্য ৰেচিঅ' বিটুইন লেংথ এণ্ড ব্ৰেথ অফ ইণ্ডিয়ান নেশ্যনেল ফ্লেগ ইজ? নেশ্যনেল ফ্লেগৰ দৈৰ্ঘ্যৰ পৰা প্ৰস্থলৈ যিটো ৰেচিঅ' কি হয়? 2:1, 3:2, 3:4, 5:3। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, দ্য ৰেচিঅ' বিটুইন লেংথ এণ্ড ব্ৰেথ অফ ইণ্ডিয়ান নেশ্যনেল ফ্লেগ ইজ 3:2। এণ্ড দিছ ফ্লেগ, নেশ্যনেল ফ্লেগ ৱাজ ডিজাইন বাই পিংগালি ভেংকায়া। And for the first time, national flag was hoisted in the midnight of 14 August 1947. 18. Where is the Olympic Games held in modern times? First Olympic Games ketia hoisile aru kot hoisile? Rome in 1892, Athens in 1808, Athens in 1896, Madrid in 1898. Correct answer is অপশন সি, এথেন্স ইন 1896। কুৱেশ্যন নম্বৰ 19, হুৱেৰ আৰ মহেঞ্জোদাৰো এণ্ড হৰপ্পা লোকেটেড? আফগানিস্তান, পাকিস্তান, ইণ্ডিয়া, বাংলাদেশ? অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, মহেঞ্জোদাৰো এণ্ড হৰপ্পা লোকেটেড এট পাকিস্তান। টেম্পাৰেচাৰ অফ ডিষ্টেণ্ট লুমিনাছ বডিজ কেন বি ডিটাৰমাইণ্ড বাই মার্কারি থার্মোমিটার, গ্যাস থার্মোমিটার, পাইরোমিটার, কলরমিটার? শুদ্ধ উত্তরটি হয়েছে অপশন এ, টেম্পারেচার অফ ডিস্টেন্ট লুমিনাস বডিজ ক্যান বি ডিটারমাইন্ড বাই মার্কারি থার্মোমিটার। নাও কুয়েশন নম্বর 21, ইন্ডিয়া শেয়ার্স দ্য লংগেস্ট ইন্টারন্যাশনাল বাউন্ডারি উইথ হুইচ কান্ট্রি? বাংলাদেশ, চাইনা, নেপাল, ভুটান? কারেক্ট অ্যান্সার ইজ অপশন এ, India shares the longest international boundary with Bangladesh, that is 4096.7 km. Question number 22, which of the following is a World Heritage Site? Majuli, Manas, Sipsagar, Pobitora? Correct answer is option B. 1985 চনত ইউনেস্কোই মানস ৰাষ্ট্ৰীয় উদ্যানক ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছিল। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইবো কৰিব। থেংক ইউ।